নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই কৰিছো আলোচনা কৰিম ভাষা জ্ঞানৰ পৰা কেইটামান প্ৰশ্ন গতিকে তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈ ভালদৰে মনোযোগ দি শুনিবা গতিকে প্ৰথম প্ৰশ্নটোত কি দিছে চোৱা ইয়াতে এগৰাকী ছোৱালীৰ কথা কৈছে ছোৱালীজনীৰ নাম কি সোণালী সোণালী কোন ক্লাছত পঢ়ে সোণালী পঞ্চম শ্ৰেণীৰ ছাত্ৰী অৰ্থাৎ পঞ্চম শ্ৰেণীত পঢ়ি আছে মনত ৰাখিবা দেই তাই অসমীয়া ভাষা খুব মনোযোগ দি পঢ়ে তাই অসমীয়া ভাষা খুব মনোযোগ দি পঢ়ে তাৰ মানে অসমীয়া ভাষাটো তাইৰ প্ৰিয় বিষয় তোমালোকৰ যেনেকে চবৰে প্ৰিয় বিষয় থাকে তেনেকে সোণালীৰ প্ৰিয় বিষয় হল অসমীয়া ভাষা এদিন বিদ্যালয়ত শিক্ষকে কলে আজি আমি অসমীয়া ভাষাৰ বিষয়ে আলোচনা কৰিম এদিন বিদ্যালয়ত কি হল শিক্ষকে আহিলে আৰু ক্লাছ আৰম্ভ কৰিলে আৰু প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীকে কলে যে ছাত্ৰ ছাত্ৰীসকল আজি আমি অসমীয়া ভাষাৰ বিষয়ে আলোচনা কৰিম দেই তেতিয়া সোণালী কি হল সোণালীৰ যিহেতু অসমীয়া ভাষাটো প্ৰিয় বিষয় গতিকে সোণালী একেবাৰে ভালদৰে আগ্ৰহেৰে শিক্ষকৰ কথা শুনি থাকিলে এতিয়া শিক্ষকে কি কলে চাওচোন শিক্ষকে কলে অসমীয়া ভাষা ভাৰতৰ এটা ঐতিহ্যমণ্ডিত ভাষা তাৰমানে অসমীয়া ভাষাটো এটা এনেকুৱা ভাষা যিটো বহু আগৰ পৰা প্ৰচলিত হৈ আছে এই ভাষাত বহু সাহিত্যিক আৰু কবিয়ে অমৰ সৃষ্টি কৰিছে আৰু এই ভাষাটোত যদি চাব যোৱা অসমীয়া ভাষাত এনেকুৱা বহু সাহিত্যৰ ৰচনা কৰা হৈছে বহু কবিতা ৰচনা কৰা হৈছে যেনেকে লক্ষ্মীনাথ বেজবৰুৱা মণিকান্ত বৰা আৰু অন্য কিছুমান লেখক আছে এওঁলোকে অসমীয়া ভাষাত বহু এনেকুৱা সাহিত্য ৰচনা কৰি থৈ গৈছে আৰু কি হল এইবিলাক সোণালীয়ে বৰ গৌৰৱ অনুভৱ কৰিলে গৰ্বিত অনুভৱ কৰিলে এওঁলোকৰ সোণালী বৰ গৰ্বিত অনুভৱ কৰিলে তোমালোকে এটা বস্তু মনত ৰাখিবা লক্ষ্মীনাথ বেজবৰুৱাক অসমীয়া ভাষাৰ জনক বুলিও কোৱা হয় এতিয়া চোৱা অধিক জানিবলৈ উৎসাহী হল অৰ্থাৎ ইয়াতে কৈছে যে সোণালীয়ে এওঁলোকৰ কথা শুনি বহুত গৌৰৱ অনুভৱ কৰিলে আৰু তেওঁলোকৰ বিষয়ে আৰু অধিক জানিবলৈ ইচ্ছা কৰিলে তাই ভাবিলে ময়ো এদিন অসমীয়া ভাষাত কিছু লেখা লিখিম তাইৰো এটা বহুত মন আছে যে এদিন ময়ো অসমীয়া ভাষাত বহুত এনেকুৱা লেখা লিখিম এওঁলোকৰ নিচিনাকে সোণালীয়ে অসমীয়া ভাষাৰ সৌন্দৰ্য অনুভৱ কৰি শিকাৰ ইচ্ছা আৰু বৃদ্ধি কৰিলে মানে কি কৈছে যে সোণালীয়ে এতিয়া গম পালে অসমীয়া ভাষাটো কিমান এটা সৌন্দৰ্য আছে আৰু ইয়াৰ বিষয়ে আৰু অধিক শিকিবলৈ তাইৰ বহুত আগ্ৰহী হৈ উঠিলে আৰু তাইৰ মনত এটা সপোন জন্মিলে যে অসমীয়া ভাষা চিৰ দিনলৈ বহন কৰি লব তাৰ মানে তাই যিমান যেতিয়ালৈ তাই থাকিব তেতিয়ালৈ তাৰমানে তাই কি কৰিব অসমীয়া ভাষাটো সদায় অসমীয়া ভাষাৰ প্ৰতি তাই গুৰুত্ব দিব এতিয়া আমি এই পাঠাংশটোৰ পৰা কি কি প্ৰশ্ন দিয়া আছে তলত চাওচোন গতিকে প্ৰথম প্ৰশ্নটো কৰ পৰা আহিছে চোৱা সোণালী কোন ক্লাছত পঢ়ে মই কৈছিলো নহয় ভালদৰে মনত ৰাখিবা সোণালী কোন ক্লাছত পঢ়ে সোণালী ক্লাছ ফাইভত পঢ়ে অৰ্থাৎ তোমালোকে যেনেকে পঢ়ি আছা সোণালীয়েও ক্লাছ ফাইভতে পঢ়ে সোণালী মনোযোগ দি পঢ়ে সোণালীয়ে অসমীয়া ভাষা মনোযোগ দি পঢ়ে তাৰ পাছত তিনি নম্বৰ প্ৰশ্নটো চোৱা শিক্ষকে কি বিষয়ে আলোচনা কৰিছিলে শিক্ষকে ক্লাছত আহি সেইদিনা ছাত্ৰ ছাত্ৰীসকলৰ লগত কি বিষয়ে আলোচনা কৰিছিলে অসমীয়া ভাষাৰ বিষয়ে চাৰি নম্বৰ প্ৰশ্নটো চোৱা ইয়াতে দিছে সোণালীয়ে কোন লেখকৰ বিষয়ে জানিবলৈ ইচ্ছা কৰিলে শংকৰদেৱ লক্ষ্মীনাথ বেজবৰুৱা ভূপেন হাজৰিকা ডক্তৰ বাণীকান্তৰত লক্ষ্মীনাথ বেজবৰুৱাৰ কথা সোণালীয়ে লক্ষ্মীনাথ বেজবৰুৱাৰ কথা জানিবলৈ ইচ্ছা কৰিলে আগ্ৰহী হৈ উঠিলে তাৰ পাছত পাঁচ নম্বৰ প্ৰশ্নটো চোৱা সোণালীয়ে কি সপোন দেখিলে সোণালীয়ে সপোন দেখিলে যে ভৱিষ্যতে তাই এগৰাকী লেখিকা হব গতিকে এইখিনি সপোন সোণালীয়ে দেখিছিলে চোৱা কিমান সহজ প্ৰশ্ন ন এইখিনি অৰ্থাৎ পাঠাংশটো যদি তোমালোকে ভালদৰে পঢ়া ইয়াৰ এই পাঁচটা পাঁচোটা প্ৰশ্ন ধুনীয়াকে কৰিব পাৰিবা আৰু পাঁচ নম্বৰ আৰামছে পাই যোৱা সেইকাৰণে পাঠাংশ বিলাকত গুৰুত্ব দিবা দেই নেক্সট কুৱেশ্যনটো আমি চাওচোন নেক্সট কুৱেশ্যনটোত এগৰাকী এজন ল'ৰাৰ কথা কোৱা আছে লৰাজনৰ নাম কি ৰূপম ৰূপম ভূগোল বিষয়টোৰ ওপৰত বিশেষ আগ্ৰহী আছিল ৰূপমে কি হয় ৰূপমৰ যেনেকে সোণালীৰ প্ৰিয় চাবজেক্ট কি আছিলে অসমীয়া আছিলে তেনেকে ৰূপমৰ প্ৰিয় বিষয় হৈছে ভূগোল ভূগোল অৰ্থাৎ যত আমি পৃথিৱীৰ কথা আলোচনা কৰো নদ নদী পাহাৰ পৰ্বত সম্পদ এইবিলাক সকলো কথা আমি ভূগোল বিষয়টোত আলোচনা কৰো গতিকে ভূগোল শুনে ভাল পায় ৰূপমে ভূগোল ভাল পায় সি পৃথিৱীৰ বিভিন্ন ঠাইৰ বিষয়ে জানিবলৈ সদায় উৎসাহী থাকিছিল অৰ্থাৎ ৰূপমে কি আছিলে ৰূপমে আমাৰ পৃথিৱীত যিমান ঠাই আছে সব ঠাইৰ কথা জানিবলৈ সি বহুত আগ্ৰহী আছিলে এদিনাখন কি হল তাৰ শিক্ষকে সিহঁতক ভূগোলৰ ক্লাছত পাহাৰ নদী আৰু সাগৰৰ বিষয়ে সুধিলে এদিনাখন শিক্ষকজন আহিলে ৰূপমহঁতৰ ক্লাছলৈ আৰু আহি পেলাই প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীকে প্ৰশ্ন সুধিবলৈ ললে কিহৰ ওপৰত পাহাৰ নদী সাগৰ মহাসাগৰ এইবিলাকৰ ওপৰত প্ৰশ্ন সুধিবলৈ ললে তেতিয়া শিক্ষকজনে কলে যে পাহাৰবোৰ উচ্চ আৰু কেতিয়াবা বৰফৰ আৱৰণেৰে ঢাকা থাকে অৰ্থাৎ শিক্ষকজনে কলে যে চোৱা ছাত্ৰ ছাত্ৰীসকত পাহাৰবোৰ হৈছে বহুত ওখ আৰু এই ওখ ওখ পাহাৰবোৰ কেতিয়াবা বৰফেৰে ঢাক খাই থাকে তোমালোকে দেখা নহয় টিভি হওক মোবাইলত হওক এই বৰফেৰে ঢাক খাই থকা পাহাৰবোৰ দেখা ইমান ধুনীয়া লাগে ন চাবলৈ তাৰ পাছত কৈছে নদী আৰু মহাসাগৰে সাগৰেৰে পানী যোগায় আৰু পৃথিৱী সুন্দৰ কৰি তোলে অৰ্থাৎ ইয়াতে কি কৈছে এই যে নদ নদী মহাসাগৰ এইবিলাক আছে এইবিলাকে আমাক কিহৰ যোগান ধৰে এইবিলাকৰ পৰা আমাক আমি পানী পাওঁ হয়নে নাই আমাক পানীৰ যোগান ধৰে আৰু এইবিলাকে পৃথিৱীখন সুন্দৰ আৰু মনোমোহা কৰি তোলে তেতিয়া ৰূপমৰ মনত এটা প্ৰশ্ন হল যে নদীবোৰ কিদৰে গঠন হয় এতিয়া ঠিক আছে শিক্ষকে নদ নদীৰ কথা কলে ৰূপমৰ মনত প্ৰশ্ন হল যে এই যে ইমানবোৰ নদী এই নদীবোৰনো কেনেকে সৃষ্টি হয় তেতিয়া শিক্ষকে উত্তৰ দিলে যে চোৱা বৃষ্টি বৃষ্টি অৰ্থাৎ বৰষুণৰ কথা কৈছে বৃষ্টি পানী আৰু পাহাৰৰ পৰা বৈ অহা পানীয়ে নদী গঠন কৰে অৰ্থাৎ এই যে বৰষুণ দিয়ে এই বৰষুণ বিলাক এই বৰষুণৰ পানী বিলাক কত জমা হয় এইবিলাক নদীত জমা হয় তোমালোকৰ মনত কেতিয়াও প্ৰশ্ন উদয় নহয়নে যে নদী সাগৰ এইবিলাকৰ পানী কেতিয়াও কিয় নোহোৱা হৈ নাযায় কেলে নোহোৱা হৈ নাযায় কাৰণটো হৈছে এটা চক্ৰ চলি থাকে নদীৰ পানীবোৰ বাষ্প হৈ আকাশলৈ উৰি যায় তাত আকৌ ডাৱৰৰ সৃষ্টি হয় মেঘৰ হয় আকৌ তাৰ পৰা বৰষুণ দিয়ে অৰ্থাৎ যিখিনি পানী ওপৰ যিখিনি পানী ভাৱ হৈ ওপৰলৈ যায় সেইখিনি আকৌ আমাৰ পৃথিৱীলৈ নামি আহে এইটো এটা চক্ৰ চলি থাকে যাৰ ফলত আমাৰ পৃথিৱীত পানী কেতিয়াও শেষ হৈ নাযায় গতিকে এতিয়া শিক্ষকজনে কলে এই যে বৰষুণ দিয়ে বৰষুণ দিয়া পানী বিলাক আহি নদীত জমা হয় আৰু লগতে পাহাৰ পাহাৰ পৰ্বতৰ পৰা বৈ অহা পানীবোৰ আদি কত পৰে নদীত পৰে তোমালোকে দেখা নহয় তোমালোকে যে প্ৰাকৃতিক দৃশ্য আঁকা এনেকে যে প্ৰাকৃতিক দৃশ্য আঁকা আৰু কি আঁকা এটা যে নদী এনেকে আঁকা এনেকে যে পাহাৰ দুখনৰ মাজেৰে যে এটা নদী বৈ আহে আৰু এই নদীটো কত পৰে এই নদীটো তোমালোকে এনেকে মানে এই যে পানীখিনি বৈ আহে এইখিনি কত পৰে নদীত পৰে ত' গতিকে পাহাৰৰ পৰা বৈ অহা পানীবোৰ নদীত পৰে আৰু এনেকে তোমাৰ নদীৰ সৃষ্টি হয় ইয়াৰ পৰা পানী মহাসাগৰলৈ বৈ যায় অৰ্থাৎ ইয়াই কৈছে যে পাহাৰৰ পৰা বৈ অহা পানীবিলাক মহাসাগৰ বা নদ নদীলৈ বৈ যায় এই কথা শুনি ৰূপমৰ মনত পৃথিৱীৰ ভূ আকৃতিৰ বিষয়ে জানিবলৈ অধিক ইচ্ছা জাগিল সি ভাবিলে ভূগোলৰ দ্বাৰা আমি পৃথিৱী আৰু আমাৰ পৰিৱেশৰ বিষয়ে শিকিব পাৰিম আৰু এইবিলাক কথা শুনি ৰূপমৰ পৃথিৱীৰ ভূ আকৃতিৰ বিষয়ে অৰ্থাৎ পৃথিৱীৰ বিষয়ে আৰু অধিক জানিবলৈ ইচ্ছা গল এতিয়া ৰূপমে ইয়াতে নদীৰ পানী এইবিলাকৰ কথা শিকিলে আৰু বেছিকে জানিবলৈ মন গল তাৰ আৰু কি কৈছে ইয়াতে যে সি ভাবিলে ভূগোলৰ দ্বাৰা আমি পৃথিৱী আৰু আমাৰ পৰিৱেশৰ বিষয়ে শিকিব পাৰিম ৰূপমে ভাবিছে যে যদি আমি ভূগোল পঢ়ো এই ভূগোলৰ পৰা আমি গোটেই পৃথিৱীখনৰ বিষয়ে আৰু লগতে আমাৰ পৰিৱেশৰ বিষয়ে আমি শিকিব পাৰিম এইটো আছিলে পাঠাংশটো এতিয়া ইয়াৰ পৰা কি কি তলত প্ৰশ্ন আহিছে চাওচোন তোমালোকেও চাবা মই কোৱাৰ আগতে তোমালোকে চাবা যে উত্তৰটো তোমালোকে পাৰিছা নে নাই প্ৰথম প্ৰশ্নটো চোৱা ৰূপম আগ্ৰহী আছিলে এইটোৰ উত্তৰ মই তোমালোকলৈ ঠেলিছো এইটোৰ উত্তৰ তোমালোকে দিবা ৰূপমে কোনটো বিষয় ভাল পাইছিলে তলৰ তাৰ পাছত দ্বিতীয় প্ৰশ্নটো চোৱা শিক্ষকজনে কি বিষয়ে আলোচনা কৰিছিলে শিক্ষকে সিদিনা ক্লাছত আহি কিহৰ আলোচনা কৰিছিলে নদী পাহাৰ মহাসাগৰৰ বিষয়ে আলোচনা কৰিছিলে তিনি নম্বৰ প্ৰশ্নটো চোৱা পাহাৰবোৰৰ ওপৰত কি থাকে পাহাৰৰ ওপৰত কি থাকে পাহাৰৰ ওপৰত অৰ্থাৎ এইটো এনেকুৱা যে পাহাৰৰ ওপৰত তোমাৰ জল থাকে আৰু সেই জলবিলাক তললৈ বৈ আহে চাৰি নম্বৰ প্ৰশ্নটো চোৱা নদীবোৰ কিদৰে গঠন হয় নদীবোৰ কেনেকে গঠন হয় শিক্ষকজনে কৈছিলে নহয় ধুনীয়াকে যে বৃষ্টিৰ আৰু পাহাৰৰ পানীৰ পৰা নদী গঠন হয় বৃষ্টি মানে বৰষুণ একেবাৰে শেষৰ প্ৰশ্নটো চোৱা ভূগোলৰ দ্বাৰা আমি কি শিকো যদি আমি ভূগোল বিষয়টো পঢ়ো আমি পৃথিৱী আৰু পৰিৱেশৰ বিষয়ে আমি শিকিবলৈ পাওঁ গতিকে ভূগোল বিষয়টো এটা বহুত ইম্পৰ্টেণ্ট বিষয় সেইকাৰণে তোমালোকে ভালদৰে মন দি ভূগোল পঢ়িবা বহু পৃথিৱীৰ কথা এনেকুৱা বহুত কথা নজনা কথাও তোমালোকে জানিব পাবা শচীন টেণ্ডুলকাৰৰ নাম নুশুনা ব্য়ক্তি বিশ্বতে নাই বা শচীন তেণ্ডুলকাৰৰ কথা কৈছে দেই ভালদৰে শুনিবা বহুতে চাগে শচীন তেণ্ডুলকাৰৰ ফেন ন ত গতিকে কি কৈছে ইয়াতে বিশ্বত এনেকুৱা কোনোৱে নাই যোনে শচীন তেণ্ডুলকাৰৰ নাম শুনা নাই তেওঁ হৈছে ভাৰতৰ এক মহান ক্ৰিকেট খেলুৱৈ আহ শচীন টেণ্ডুলকাৰে কি খেলে এইটো কথা আমি নকলেও হব চবেই জানা যে শচীন টেণ্ডুলকাৰে কি খেলে ক্ৰিকেট খেলে ভাৰতৰ এজন বহুত ডাঙৰ ক্ৰিকেট খেলুৱৈ অৰুণ আৰু মিতুল দুয়ো ভাল বন্ধু ইয়াতে দুজন বন্ধুৰ কথা কৈছে বন্ধু দুজন কোন কোন অৰুণ আৰু মিতুল অকে দুয়ো ভাল বন্ধু শচীনৰ খেলত দুয়ো সৰুৰে পৰা আগ্ৰহী আছিলে সদায়ে সিহঁতে সদায়ে শচীনৰ খেল চাই আৰু তেখেতৰ শৃংখলা আৰু কঠোৰ পৰিশ্ৰমৰ পৰা শিক্ষা লবলৈ চেষ্টা কৰিছিল এতিয়া চোৱা শচীন টেণ্ডুলকাৰৰ ফেন কোন আছিলে ইয়াতে দুজন বন্ধুৰ কথা কৈছে অৰুণ আৰু মিতুল দুয়োজন সৰুৰে পৰা শচীন তেণ্ডুলকাৰৰ ফেন ফেন মানে চিলিং ফেনটো নহয় দেইজনে সৰুৰে পৰা শচীন টেণ্ডুলকাৰৰ ফেন অৰ্থাৎ তেখেতক বহুত ভাল পায় অনুৰাগী এতিয়া কি হল যে সিহঁতে সদায় শচীনৰ খেল চাই আৰু তেখেতৰ শৃংখলা আৰু কঠোৰ পৰিশ্ৰমৰ পৰা শিক্ষা লবলৈ চেষ্টা কৰে এতিয়া শচীন টেণ্ডুলকাৰৰ যিমান খেল আহে দুইজনে সদায় চাই আৰু শচীন তেণ্ডুলকাৰৰ শৃংখলা অৰ্থাৎ ডিচিপ্লিন আৰু কঠোৰ পৰিশ্ৰম এতিয়া চোৱা কোনেও ইমান এতিয়া শচীন টেণ্ডুলকাৰ যে ইমান ভাল খেলুৱৈ কেনেকে ইমান ভাল খেলুৱৈ হৈছে তেওঁ কঠোৰ পৰিশ্ৰম কৰিছিলে তেওঁ সৰুৰে পৰা কঠোৰ পৰিশ্ৰম কৰিছিলে আৰু তেওঁ এটা শৃংখলা অৰ্থাৎ ডিচিপ্লিন এটা মানি গৈছিলে সেইকাৰণে আজি তেওঁ শচীন টেণ্ডুলকাৰ হব পাৰিছে ত গতিকে ইহঁত দুটাই তেওঁক বহুত অনুসৰণ কৰে এদিনাখন কি হল মিতুল যে আছিলে মিতুলে কলে মিতুলে কলে যে শচীন কেনেকৈ ইমান সৰ্বশ্ৰেষ্ঠ সৰ্ব সৰ্বশ্ৰেষ্ঠ খেলুৱৈ হল মিতুলে কাক কলে মিতুলে অৰুণক কলে যে অৰুণ শচীনেনো ইমান ভাল খেলুৱৈ কেনেকে হল তেতিয়া অৰুণে কলে তেওঁ বহু সময় পৰিশ্ৰম অনুশীলন আৰু নিজৰ লক্ষ্যৰ প্ৰতি দৃঢ় আস্থা ৰাখিছিল যে কি কৰিছে শচীনে অৰুণে কাক কৈছে মিতুলক কৈছে যে চোৱা মিতুল শচীন টেণ্ডুলকাৰে কি কৰিছিলে বহু সময় যথেষ্ট পৰিশ্ৰম কৰিছিলে অৰ্থাৎ কষ্ট কৰিছিলে আৰু অনুশীলন কৰিছিলে অৰ্থাৎ প্ৰেক্টিচ কৰিছিলে আৰু নিজৰ লক্ষ্যৰ প্ৰতি তেওঁ দৃঢ় আস্থা আছিলে অৰ্থাৎ ভৰসা আছিলে এই শচীন টেণ্ডুলকাৰে এজন ক্ৰিকেটাৰ হোৱা সপোনটো সৰুতে দেখিছিলে আৰু সেই হিচাপে তেওঁ কাম কৰিছিলে তেওঁ ডেইলি প্ৰেক্টিচ কৰিছিলে ক্ৰিকেট প্ৰেক্টিচ কৰিছিলে বহুত কষ্ট কৰিছিলে আৰু তেওঁৰ এটা মনত বিশ্বাস আছিলে যে মই এজন ভাল খেলুৱৈ হব পাৰিম এইখিনি কাৰণে শচীন টেণ্ডুলকাৰ এজন বহুত ডাঙৰ সৰ্বশ্ৰেষ্ঠ খেলুৱৈ হবলৈ পাৰিছে এতিয়া তোমালোকেও যদি চোৱা প্ৰত্যেকৰে সপোন আছে হয়নে নাই সপোন দেখিব লাগে দেই ত সপোনটো এনে দেখিলে নহয় এতিয়া সপোনৰ ওপৰত আমি কাম কৰিব লাগিব তোমালোকেও যদি শচীন টেণ্ডুলকাৰৰ নিচিনাকে তোমালোকৰ যিটো সপোন সেই সপোনটোৰ প্ৰতি দৃঢ় লক্ষ্য ৰাখা মনত এটা আস্থা ৰাখা আৰু কষ্ট কৰা অভ্য়াস কৰা তেনেহলে এদিন সেই সপোনত নিশ্চয় তোমালোকে গৈ পাবা তেওঁৰ পৰা সিহঁতে বুজিলে যে কোনো ক্ষেত্ৰতে সফলতা লাভ কৰিবলৈ কঠোৰ পৰিশ্ৰম আৰু অধ্যাবসায় প্ৰয়োজন এতিয়া শচীন টেণ্ডুলকাৰৰ পৰা ইহঁত দুটাই কি শিকিলে কি শিকিলে যে যদি আমি জীৱনত ছাকচেচ পাব লাগে সফলতা পাব হয় তেনেহলে আমি তেখেতৰ নিচিনাকে কঠোৰ পৰিশ্ৰম কৰিব লাগিব আৰু কি কৰিব লাগিব অধ্যাবহায় কৰিব লাগিব অৰ্থাৎ কষ্ট কৰিব লাগিব শচীনৰ অৱদান আৰু দৃষ্টান্ত সিহঁতৰ জীৱনলৈ অনুপ্ৰেৰণা আগবঢ়ালে আৰু ইয়ে কি কৰিলে শচীনৰ যিখিনি তোমাৰ আছিলে এই যি কষ্ট কৰিলে অনুশীলন কৰা বা দৃঢ় আস্থা নিজৰ সপোনৰ প্ৰতি এই গোটেইখিনিয়ে তাহাঁতক অনুপ্ৰেৰণা কৰিলে অৰ্থাৎ উৎসাহ জনালে উৎসাহ আগবঢ়ালে যাতে সিহঁতেও সিহঁতৰ সপোন পূৰ্ণ কৰিব পাৰে এই আছিলে তেণ্ডুলকাৰৰ তেণ্ডুলকাৰে কৰা কষ্ট আৰু অনুশীলনৰ কথা ইয়াতে কোৱা হৈছে এতিয়া চাওচোন ইয়াৰ পৰা আমাৰ কি কি ইয়াতে প্ৰশ্ন দিছে চোৱা প্ৰথম প্ৰশ্নটো চোৱা শচীন তেণ্ডুলকাৰ কি ক্ষেত্ৰৰ লগত জড়িত আছিল শচীন তেণ্ডুলকাৰে কি খেলে সুধিছে ইয়াতে ফুটবল খেলে নে ক্ৰিকেট খেলে নে হকী খেলে নে বাস্কেটবল খেলে এইটোৰ উত্তৰ আৰু মই নিদিওঁ দেই এইটো উত্তৰ তোমালোকে দিবা প্ৰত্যেকেই জানা এইটো ঠিক আছে এইটো উত্তৰ তোমালোকে কমেণ্ট ছেকশ্যনত দিবা দুই নম্বৰ প্ৰশ্নতো চোৱা অৰুণ আৰু মিতুলৰ আগ্ৰহ কত আছিলে অৰুণ আৰু মিতুলে কিহৰ প্ৰতি আগ্ৰহ আছিলে কি খেলৰ প্ৰতি আগ্ৰহ আছিলে ফুটবল নে ক্ৰিকেট নে নাটক নে পেইণ্টিং ত গতিকে কি হয় অৰুণ আৰু মিতুলে ক্ৰিকেটৰ প্ৰতি আগ্ৰহ আছিলে সেইকাৰণেতো ইয়াতে শচীন টেণ্ডুলকাৰৰ কথা কোৱা হৈছে তিনি নম্বৰ প্ৰশ্নটো চোৱা সিহঁতে কিদৰে সফলতা লাভ কৰিব বুলি শিকিলে অৰুণ আৰু মিতুলে সফলতা কেনেকে লাভ কৰিব বুলি শিকিলে সময়ৰ কাম সময়ত কৰিব নালাগে অধ্যাবসায় আৰু পৰিশ্ৰমৰ দ্বাৰা পৰীক্ষা দি একমাত্ৰ চিন্তা কৰি থাকে অৰ্থাৎ ইয়াৰ উত্তৰ আমি ইয়াতে ওলাই পৰিছে বি অপশ্যন বি অৰ্থাৎ যদি আমি অধ্যাৱসায় আৰু পৰিশ্ৰম কৰো তেনেহলে আমি সফলতা পামেই পাম চাৰি নম্বৰ প্ৰশ্নটো চোৱা মিতুলে কিহৰ বিষয়ে সুধিছিলে মিতুলে অৰুণক কিহৰ বিষয়ে সুধিছিলে আমি পাইছো হয়নে নাই মিতুলে অৰুণক সুধিছিলে যে শচীনে ইমান ডাঙৰ খেলুৱৈ কেনেকে হৈছে এয়া মিতুলে কি কৈছিলে অৰুণক যে শচীনে কেনেকৈ ইমান সৰ্বশ্ৰেষ্ঠ শ্ৰেষ্ঠ খেলুৱৈ হৈছিলে ত' গতিকে ইয়াৰ উত্তৰটো তোমালোকে চোৱা কোনটো হব ইয়াত হব যে শচীনৰ সফলতাৰ বিষয়ে মিতুলে অৰুণক সুধিছিলে ইয়াতে শেষৰ প্ৰশ্নটো চোৱা ইয়াতে আছে শচীনৰ পৰা সিহঁতে কি শিকিলে এতিয়া শচীন টেণ্ডুলকাৰৰ পৰা নিতুল আৰু অৰুণে কি শিকিলে তেওঁলোকে শিকিলে যে জীৱনত যদি কঠোৰ পৰিশ্ৰম আৰু শৃংখলা বজাই আমি কাম কৰো তেনেহলে আমি জীৱনত সফল হব পাৰিম গতিকে ইয়াৰ অপশ্যন বি এই পাঠাংশটো অকল যাতে কিতাপত থাকি নাযায় তোমালোকে যাতে ইয়াতে যিখিনি যদি তোমালোকে দৈনন্দিন জীৱনত পালন কৰা প্ৰতিদিনে যদি তোমালোকৰ কৰ্তব্য বা কৰণীয় খিনি কৰা প্ৰতিদিনে তোমালোকৰ কাম কি পঢ়া হয়নে নাই পঢ়া বা তোমাৰ যিকোনো মা দেউতাক ভালকে সন্মান কৰিবা বা নিজৰ ডিচিপ্লিনটো বৰ্তাই ৰাখিবা এই গোটেইখিনি তোমালোকৰ কৰণীয় কাম আৰু এইখিনি কাম কি হয় যদি তুমি দৈনন্দিন কৰা তেনেহলে জীৱনত সফলতা পাবাই পাবা আৰু অকল যে পঢ়াটোৱে হেৰি হয় সেইটো নহয় অকল যে পঢ়িয়ে জীৱনত সফল হব পাৰি এনেকুৱা নহয় তোমালোকে বহুত চোৱা কিছুমানে গান গাই ভাল পোৱা কিছুমানে নাচি ভাল পোৱা তোমালোকে এইবিলাকো কৰিবা তোমালোকে চব কৰিবা ঠিক আছে ত শচীন তেণ্ডুলকাৰে খেলি ভাল পাইছিলে সেইকাৰণে কি হল খেলাটো তেওঁ ইমানেই প্ৰেক্টিচ কৰিলে অভ্যাস কৰিলে শেষত কি হল এজন তেওঁক নজনা মানুহ নাই এতিয়া হয়নে নাই গোটেই ভাৰতত তেওঁ চিনাকি এতিয়া চোৱা নেক্সট কুৱেশ্যনটো ভালদৰে চোৱা ইয়াতে নৱোদয়ৰ কথা কৈছে নৱোদয় এক সপোনেৰে জীৱন আৰম্ভ কৰা ছাত্ৰ আছিলে আচ্ছা নৱোদয় মানে ইয়াতে নৱোদয় স্কুলৰ কথা কোৱা নাই দেই এজন ছাত্ৰৰ কথা কৈছে এজন ষ্টুডেণ্ট যাৰ নাম আছিলে নৱোদয় যাৰ নাম আছিলে নৱোদয় ঠিক আছে ত নৱদয় কি হল নৱোদয় এজন এনেকুৱা ছাত্ৰ যিয়ে নিজৰ সপোনেৰে জীৱন আৰম্ভ কৰিছিলে সি সদায় নতুন কথা শিকিবলৈ আগ্ৰহী আছিল আৰু নিজৰ বিদ্যালয়ৰ শ্ৰেষ্ঠ ছাত্ৰ হোৱাৰ আশা ৰাখিছিল অৰ্থাৎ কি হয় নৱোদয় বহুত ইচ্ছুক আছিলে কিহৰ বাবে নতুন কথা শিকিবলৈ নৱোদয়ে প্ৰতিদিনে মানে বিচাৰে যাতে সি কিবা নতুন কথা শিকিব পায় তোমালোকৰ বাৰু এনেকুৱা হয়নে ৰাতিপুৱা উঠি তোমালোকৰ এইটো মন যায়নে যে আজি মই কিবা এটা নতুন কথা শিকিম ত এনেকুৱা ছাত্ৰ আছিলে নৱোদয় আৰু তাৰ এটা আশা আছিলে যে সি গোটেই বিদ্যালয়খনৰ ভিতৰত এজন শ্ৰেষ্ঠ ছাত্ৰ হব এতিয়া এই শ্ৰেষ্ঠটোৰ শব্দৰ অৰ্থটো তোমালোকে কি বুজা অকল পঢ়িলে ভাল নম্বৰ পালে এজন ছাত্ৰক শ্ৰেষ্ঠ ছাত্ৰ বুলি নকয় শ্ৰেষ্ঠ হবলৈ হলে আমাৰ কি লাগিব ছাত্ৰজনে যিমানবোৰ এক্টিভিটি আছে যেনেকে গান গোৱা নৃত্য হওক বা কবিতা আবৃত্তি হওঁক খেলা ধূলা হওঁক হয়নে বা শিক্ষকক সন্মান কৰা হওঁক বাহিৰৰ মানুহক সন্মান কৰা হওঁক এই গোটেইবোৰ এটা কি হয় শ্ৰেষ্ঠ ছাত্ৰ এজন ভাল ছাত্ৰ এজনৰ চৰিত্ৰ হয় যদি তুমি নম্বৰ বহুত পোৱা পঢ়াত ভাল কিন্তু কাকো সন্মান নকৰা তেনেহলে তুমি কিন্তু ভাল ছাত্ৰ নহয় ত' গতিকে ইয়াতে নৱোদয় কি হয় নৱোদয় এজন শ্ৰেষ্ঠ ছাত্ৰ হব বিচাৰিছিলে তাৰ মানে অকল পঢ়াৰে নহয় চাৰিও পিনেদি এদিন এখন শিক্ষকে কলে যদি আমি মনেৰে যদি আমি মনেৰে কঠোৰ পৰিশ্ৰমেৰে যিকোনো সপোন মানে কি হয় যদি আমি মনেৰে বিশ্বাস মানে ভাবো যদি আমি মনেৰে ভাবো আৰু কঠোৰ পৰিশ্ৰম কৰো তেনেহলে আমি যিকোনো সপোন পূৰণ কৰিব পাৰো এইখিনি কথা কোনে কলে শিক্ষকে কৈছিলে ক্লাছত গতিকে শিক্ষকে এনেদৰে কৈছিলে তেতিয়া নৱদয় ভাবিছিলে নৱদয়ে ভাবিছিলে যে ময়ো কঠোৰ পৰিশ্ৰম কৰিম আৰু মোৰ সপোন পূৰণ কৰিম তেতিয়া নৱোদয়ে কি ভাবিলে যে হয় ছাৰ ঠিকে হৈছে ময়ো যথেষ্ট কষ্ট কৰিম আৰু এদিন মোৰ সপোন পূৰণ কৰিম সি নিয়মিতভাৱে পঢ়া শুনা কৰি আগবাঢ়িব ললে এতিয়া কি কৰিলে নৱদয়ে ইয়াৰ পাছত সদায় নিয়মিতভাৱে পঢ়া শুনা কৰিব ললে আৰু সি সদায় আগবাঢ়িব ললে বিদ্যালয়ত যিকোনো যদি অনুষ্ঠান নহওক খেল হওঁক গীত হওক বা পাঠদান হওক সি চবতে অংশ লবলৈ ললে সি চবতে অংশ ললে মই কৈছিলো নহয় যে শ্ৰেষ্ঠ ছাত্ৰ হবলৈ হলে এই গোটেইবিলাক এক্টিভিটিয়ে লাগিব নিজৰ পাঠদানবোৰ মনোযোগ সহকাৰে পঢ়ি নিজৰ সপোনৰ পাছত যোৱাৰ বাবে মনোনিৱেশ কৰিলে তাৰ পাছত নৱোদয়ে নিজৰ যিখিনি পঢ়া পাঠদান আছে ত সেইখিনি ধুনীয়াকে পঢ়ি সি নিজৰ সপোনৰ পিছত দৌৰিবলৈ ললে এতিয়া নৱোদয়ে শিকিলে যে নৱদয়ে ইয়াৰ পৰা কি শিকিলে যদি আমি আমাৰ সপোনটো সফল কৰিবলৈ বিচাৰো তেনেহলে আমাক কি কি লাগিব নিষ্ঠা লাগিব পৰিশ্ৰম লাগিব ধৈৰ্য লাগিব নিষ্ঠা মানে হৈছে আমাৰ যিটো আশা যে আমি এই বস্তু যিটো সপোন আছে সেই সপোনটো আমি এদিন পূৰণ কৰিব পাৰিম পৰিশ্ৰম মানে হৈছে কষ্ট সেই সপোনটো পাবলৈ হলে আমি যথেষ্ট কষ্ট কৰিব লাগিব এনেকুৱা নহয় যে পাঁচ মিনিট পঢ়িলা তাৰপাছত ভাগৰ লাগ লাগিলে এক ঘণ্টা ৰেষ্ট লৈ ললা এনেকে নহয় আমি কঠোৰ পৰিশ্ৰম কৰিব লাগিব আৰু লগতে আমাক ধৈৰ্য লাগিব ধৈৰ্যটো হৈছে জীৱনৰ চবতচে এটা ইম্পৰ্টেণ্ট বস্তু কাৰণ ধৈৰ্য নহলে জীৱনত একোৱে কৰিব নোৱাৰিম এতিয়া এই ভিডিঅ'টো মই তোমালোকক পঢ়াই আছো আৰু তোমালোকে ধৈৰ্য সহকাৰে ধুনীয়াকে চাই আছা ত এইবিলাক কি ধৈৰ্য সি বিশ্বাস কৰিলে যে সকলো সপোন পূৰণ কৰিব পাৰি যদি নিজৰ ওপৰত বিশ্বাস থাকে এতিয়া আৰু এটা মেইন বস্তু হৈছে আমি সপোন কেতিয়া পূৰণ কৰিব পাৰিম যেতিয়া আমাৰ বিশ্বাস থাকিব যেতিয়া তোমালোকৰ সপোন তোমালোকৰ প্ৰত্য়েকৰে এটা এটা সপোন আছে আৰু সেই সপোনৰ প্ৰতি যেতিয়া তোমালোকৰ নিজৰ ওপৰত বিশ্বাস থাকিব তেতিয়াহে তোমালোকে সেই সপোন পূৰণ কৰিব পাৰিবা যদি এনেকুৱা হয় যে মই নোৱাৰিম নেকি এইটো মোৰ দ্বাৰা নহব এনেকে হলে তোমালোকে কিন্তু সপোন কেতিয়াও স সফল নহয় চোৱা ইমান ধুনীয়া দুটা পাঠাংশ হয়নে এই দুটা পাঠাংশত শিকিবলগীয়া কথা বহুত আছে নিজৰ জীৱনত আহ মানে এপ্লাই কৰিব লগা বস্তু ইয়াতে বহুত আছে তোমালোকে সেইকাৰণে এইটো ভালদৰে চাবা এতিয়া প্ৰশ্নৰ উত্তৰকেইটা চোৱা নৱদয় কি কৰিবলৈ চেষ্টা কৰিছিলে খেলিবলৈ বিদ্যালয় শ্ৰেষ্ঠ ছাত্ৰ হবলৈ শিক্ষক হবলৈ গান গাবলৈ শুদ্ধ উত্তৰ হব মই কোৱাৰ আগতে তোমালোকে পাৰা নে নাই এবাৰ চাবা হা শিক্ষকে নৱোদয়ক কি কৈছিলে শিক্ষকে নৱোদয়ক কি কৈছিলে যে শিক্ষকে নৱোদয়ক কৈছিলে যদি আমি কঠোৰ পৰিশ্ৰমেৰে সপোন পূৰণ মানে কঠোৰ পৰিশ্ৰম কৰো তেনেহলে আমি যিকোনো সপোন পূৰণ কৰিব পাৰিম এইখিনি কথা কোনে কৈছিলে শিক্ষকে কৈছিলে নৱোদয়ক এইবাৰ তিনি নম্বৰ প্ৰশ্নটো চোৱা নৱোদয় কেনেকৈ আগবাঢ়িব ধৰিলে নৱোদয়ে কেনেকে সি ভৱিষ্য়তৰ কাৰণে আগবাঢ়িব ধৰিলে যে সি কি কৰিলে নিয়মিতভাৱে পঢ়া শুনা কৰিলে অৰ্থাৎ ৰেগুলাৰলি সদায় সি পঢ়া শুনা কৰিলে আৰু নৱোদয়ে কি শিকিলে নৱদয়ে ইয়াৰ পৰা কি শিকিলে যে নিষ্ঠা সহকাৰে আমি যদি কাম কৰো তেনেহলে আমাৰ সফলতা আহিব আমি সফল হম জীৱনত শেষৰ প্ৰশ্নটো চোৱা কি দিছে নৱোদয়ে কেনেকৈ সপোন পূৰণ কৰিবলৈ চেষ্টা কৰিলে নৱোদয়ে কেনেকৈ সপোন পূৰণ কৰিবলৈ চেষ্টা কৰিলে যে পঢ়ি নিষ্ঠা সহকাৰে পঢ়ি সি নিজৰ সপোন পূৰণ কৰিবলৈ চেষ্টা কৰিলে ত গতিকে এয়া আছিলে ইটোৰ পাঁচটা প্ৰশ্ন এতিয়া চোৱা তোমালোকক এতিয়া প্ৰত্যেকে নৱোদয় পৰীক্ষা দিবলৈ ওলাইছা হয়নে নাই নৱোদয় পৰীক্ষাত সফল হবলৈ হলে এটা ৰ হৈছে যে তুমি সদায় পঢ়িব লাগিব এনেকুৱা নহয় তুমি সপ্তাহত দুদিন পঢ়িছা তিনিদিন পঢ়িছা তুমি সদায় পঢ়িবা অলপ হলেও তুমি সদায় পঢ়িবা এইটো প্ৰত্যেকজন অকল নৱোদয়ৰ কাৰণে নহয় প্ৰত্যেকজন ছাত্ৰই সদায় নিয়মিত ভাৱে পঢ়া শুনা কৰিব লাগে আৰু তোমালোকৰ পৰীক্ষাও ওচৰ চাপিছে গতিকে প্ৰত্যেকে ভালদৰে পঢ়া তোমালোকে ধুনীয়া নম্বৰ আনা আৰু নৱোদয় স্কুললৈ যোৱা এতিয়া এয়া আছিলে আজিৰ পাঁচটা এইকেইটা প্ৰশ্ন ত গতিকে নেক্সট ভিডিঅ'টোত নেক্সট ভিডিঅ'ত আমি আকৌ লগ পাম ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ